নমস্কাৰ, স্বাগতম জনাইছোঁ এছএছএম ৱৰ্ল্ডলৈ। বহুদিনৰ পাছত ব্লগ এটা ষ্টাৰ্ট কৰিছোঁ আৰু আজি মোৰ বাবে এটা বিশেষ দিন। আমাৰ মাজলৈ এখন গাড়ী আহিব, আজি বৰ ধুনীয়া গাড়ী বুকিং কৰি থৈছোঁ আৰু বেংকৰ কামখিনিও প্ৰায় হৈ গৈছে, লোনৰ কাম হৈ গৈছে। তো আজি যাম গাড়ীখন আনিবলৈ, শিৱসাগৰলৈ যাম। শিৱসাগৰৰ আৰ ডি মটৰ্ছৰ পৰা গাড়ীখন আনিম। তো আপোনালোককো দেখাম বুলি ভাবি ব্লগটো ষ্টাৰ্ট কৰিছোঁ। তো ব'লক ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাওঁ আৰু প্ৰথমেই যাম এতিয়া মই কমলাদাৰ ঘৰলৈ। কমলাদাৰ ঘৰৰ পৰা বেংকৰ কামখিনিও কৰি মেলি আমি শিৱসাগৰলৈ যাম। লোনৰ কাম হৈ গ'ল, বেংকৰ পৰা এখন কাগজ দি পঠাইছে, এখন দিলেই গাড়ী দি দিব। শিৱসাগৰলৈ আহি আছোঁ, আৰ ডি মটৰ্ছ ৰংঘৰৰ একেবাৰে কাষতে আছে ডিলাৰটো। এইফালে কমলাদা আহিছে, দীপদা আহিছে, অৰুকণ আহিছে আৰু দীপুদা আহিছে। আমি আহি আছোঁ, গাড়ী কি গাড়ী ল'ম আৰু গাড়ীৰ কি কি ফিচাৰ্ছ আছে সকলো দেখাম, ইণ্টেৰিয়ৰ দেখাই দিম আপোনালোকক ভালকৈ। এয়া আহি পালোহি আৰ ডি মটৰ্ছ আৰু সোমাই যাওঁ ভিতৰলৈ। এতিয়া ইয়াৰ পৰাই কিনিম গাড়ীখন আজি। আৰু এইখন চাওক, নতুনকৈ আহিছে, লুকটো ধুনীয়া লাগিছে। এইখন আমাৰ গাড়ীখন ধুই মেলি ৰেডি হৈ গৈছে। তো আপোনালোকক অকণমান দেখাই দিছোঁ মই গাড়ীখন। এইখনেই হৈছে আমাৰ গাড়ী, আৰ্টিগা ZX5+ টপ মডেলটো হয়। বৰ সুন্দৰ গাড়ী আৰু এইখনেই আমি নিজৰ কৰি লৈ যাম ঘৰলৈ। আপোনালোকক অকণমান দেখাই দিছোঁ ভালকৈ। ইয়াত কৰি থকা হৈছে ডকুমেণ্টৰ কাম আৰু এইটো প্ৰচেছ হ'লেই আমি গাড়ীখন ঘৰলৈ লৈ যাব পাৰিম। সোনকালে হওক আৰু তাৰপাছত যাম আমি ঘৰলৈ। আমাৰ দাদাসকল আছে, আমাৰ বাছা আছে, আমাৰ মানস, তাৰপিছত অংকুৰ আছে, অংকুৰ হ'লা, তাৰপিছত আমাৰ চিনাকি সকলো দাদাহঁত আছে, কমলাদা আছে। আচলতে গাড়ীখন আমি কমলাদাৰ কাৰণে ল'বলৈ আহিছিলোঁ। কমলাদায়ে গাড়ী ল'ব, আজি গাড়ী লৈছে মানে কমলাদায়ে মালিক, এতিয়া আমিও চলাম মানে আমাৰ পাৰ্টিতে থাকিব আৰু গাড়ী সকলোৰে হ'ব আচলতে। তাৰপিছতে গোহাঁইদা আছে আৰু এই আমাৰ অভিষেক আছে, অভিষেকে বহুত সহায় কৰিছে গাড়ীখনৰ, মানে আজি অকণমান কিবা কিবি এক্সেচৰিজ লগোৱা হ'ল, অভিষেকে সেইখিনি বহুত সহায় কৰিছে। তাৰপিছত আমাৰ নামটি দৌকণ্ডা আছে, নামটিৰ পৰা আহিছে, তো দীপুদা আছে, ইয়াত দীপুদা আছেই লগত। আপোনাৰ অনুভৱ কওক কেনেকুৱা? গতিকে বিৰল ৰাইজৰ আশীৰ্বাদ, কৃপা ৰাইজৰ আশীৰ্বাদ। আমি মালিক নহয়, প্ৰভুহে মালিক, গতিকে ৰাইজে গৈ ফুৰি ইমান দিনে আৰু আশা ৰাখোঁ মহাপ্ৰভুৱে ৰাইজৰ চৰণত যাতে সদায় শোভাযাত্ৰা হৈ শাৰীৰিক মানৱ উন্নতি বিধান কৰে, যাতে অপৰাধৰ পৰা উদ্ধাৰ হৈ জীৱন বিঘিনিৰ পৰা উদ্ধাৰ হৈ যাতে মনোৰঞ্জনত ঠাই পাওঁ, সেইটো সকলোৱে আশীৰ্বাদ কৰিছে। বিশ্বকৰ্মা বাহন ভাগৰ জৰিয়তে যাতে সৰ্বাংগীন মংগল হয়, ৰাইজৰ স্বৰত যেন আমি এখনিকা ঠাই পাওঁ। গাড়ী ৰেডি হৈ আছে, ডকুমেণ্টেশ্যন হৈ গ'ল, আৰ্টিগা ZX5+ মই দেখাই দিছোঁ গাড়ীখন অকণমান আপোনালোকক। মানস আছে আমাৰ, মানসে আপোনালোকক এই ভিতৰৰ ইণ্টেৰিয়ৰ ফিচাৰ্ছখিনি কৈ দিব। কৈ দিয়া। আমাৰ এইটো কিলেছ এণ্ট্ৰি হয়, এইটো কিলেছ এণ্ট্ৰি হয় চাবিটো। প্ৰথমতে আমাৰ গাড়ীখনত যেতিয়া বাহিৰৰ পৰা সোমাব, লাইটটো দিছোঁ অলপ আন্ধাৰ, যেতিয়া ভিতৰত সোমাব তেতিয়া তোমাৰ চাবিটো জেপত ৰাখি যদি সোমাই তেতিয়া আপোনাৰ চাবিটো ডাইৰেক্ট ষ্টাৰ্ট দিব পাৰিব গাড়ীখন। যদি কেনেবাকৈ বাহিৰত থাকে তেতিয়া আপোনাৰ গাড়ীখন ষ্টাৰ্ট নহ'ব। আৰু ইয়াত গাড়ীখন চাবিটো জেপত বা ইয়াত থোৱা মাত্ৰ ক্লাছডাল, ক্লাছ পেডেলটো আপুনি দবাব লাগিব। ক্লাছ পেডেল দবালেহে গাড়ীখন ষ্টাৰ্ট হ'ব। ডেশ্ব'ৰ্ড, এইটো উডেন ফিনিচিং আছে ন? ফিনিচিং আছে। আৰু এখন ডিছপ্লে, ফুল ডিছপ্লে, অটো এচি আছে ইয়াত, অটো এচি, আপোনাৰ ৰিয়েৰ এচিও আছে বেকৰ কাৰণে,
তারপর এটু সেন্ট এটু দিছে এ মানসে দিছে এটু এটু লাগি হ নাই বাকি এ আৰু বেক সাইডটো দেখাই দিছো স্ট্যাংটো আপুনি এডজাস্ট কৰি লব পাইব জিমানটো হাইট অনুযায়ী আপোনাৰ জিমানটো হাইট হয় বলে জিমানটোতে আপুনি এডজাস্ট কৰি লব পাইব এটো আপোনাৰ স্ক্রুইজ কন্ট্রোল বুলি কয় স্ক্রুইজ কন্ট্রোল এটো আপুনি থার্ড গিয়ার ৰাখি গাইখন মানে 40 স্পিডত থার্ড গিয়ার ৰাখি ইয়াত এবা যদি সেট কৰি দিয়া হয় ইয়াতে প্লাস কৰি আপুনি গাইখন চলাব স্ক্রুইজ কন্ট্রোল মানে হাতত টোটালি গুছি যাব বাকি মই ভালকে দেখাম আপোনালোকক ফিচাৰস কিনি যদি আপোনালোকক কেতিয়াবা গাড়ী চাই প্ৰয়োজন হয় আৰডি মটৰ চাইব গাড়ী পাই যাব আৰু মোৰ ভিডিও চাই জি হকল আহে অকমান দাম সাম চাই চাই মেলি দিবা চাই দিব আৰু ডেসক্রিপশনতে আমাৰ লিংকটো থাকিব আপুনি হেতু নম্বৰে মোৰ নম্বৰটো তাতে দিয়া হ'ব আপুনি ফোন কৰিব পাৰিব হেজুকে ফোন কৰি আহিব পাৰিব আৰু এতিয়া ডেলিভারি টাইম আচ্ছা বৰি দাদি দিও ৰাইজে চাবি দিছে চকলেট আৰু ডকুমেণ্ট আৰু এয়া নতুন গাড়ী ললোঁ এতিয়া প্ৰথম মই চলাম ডিলাৰৰ পৰা যাবলৈ ওলাইছোঁ আমি কমলাদা উঠিব আৰু ময়ো যাওঁ প্ৰথম ময়ে চলাইছোঁ ভাল লাগিছে এটা ভাল এক্সপিৰিয়েঞ্চ ল'ম ময়ো পাছত আপোনালোকৰ আশীৰ্বাদ হ'লে এতিয়া এখন গাড়ী হৈছে আমাৰ কমলাদাৰ তো আপোনালোকে আশীৰ্বাদ কৰিব নতুন গাড়ী চলাই আছোঁ বৰ ধুনীয়া আৰু আপোনালোকক বাকী ফিচাৰ্ছখিনি ভালকে কোৱা নহ'ল বাৰু ভালকে কম সময়ত গৈ আমি এটা ধুনীয়া জেগালৈ গৈ আছোঁ গৈ পানি সকলো আমি আপোনালোকক দেখাই দিম কি কি এচেচৰিজ লগালোঁ আৰু গাড়ীখনত কি কি ফিচাৰ্ছ আছে ভালকে দেখাম সেইটো চাই থাকিব ভিডিঅ'টো আৰু এটা সুন্দৰ জেগাত এতিয়া আমি গৈ আছোঁ সময়ত গম পাব আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে চাই থাকক নতুন গাড়ী চলাইছোঁ আমেজে বেলেগ ডাইৰেক্ট শ্ব'ৰুমৰ পৰা উলিয়াই আনি ময়ে প্ৰথম ষ্টেৰিঙত হাত দিছোঁ ডিলাৰৰ পৰা বাহিৰে বাহিৰে আমি তিয়কৰ কলিয়াপানীত অৱস্থিত আউনীআটী সত্ৰ পালোহি আৰু সত্ৰাধিকাৰ প্ৰভু ঈশ্বৰ তিয়কতে আছে কলিয়াপানীতে আছে তেখেতৰ আশীষ লৈ নিৰ্মালী লৈ আমি কমলাদাৰ ঘৰলৈ যাম পাছত কেনেকে দিয়া দিবা আৰু দেই গতা গতি ন চান্তু সমদি গছ শংকর বদমধু যেন ভূয় নগস্বামী তাইম মধুসূদন বহুবি মায়াদিষ্ঠা জুনি তেন পৃথক পৃথক গর্ভবাসী মহাদুষ তাইম মধুসূদন তেন দেব প্রপন্নস্মী নারায়ণ পরায়ণ জগত সংসার মোক্ষার্থং তাইম মধুসূদন বাসমী দশপন্ন প্রণমামি তমাগত জরামর্ণ ধীতু হং তাইম মধুসূদন সুকৃতং ন কৃতং কিঞ্চি দুষ্কৃতং সুকৃতং মায়া সংসার পাপপঙ্গ নিমগ্নস্মী তাইম মধুসূদন দেহান্তরেশ নির্মাণে ভগৎসংখি প্রমাণিকা অসক্তং হীন বিজ্ঞান্ত তাইম মধুসূদন বাক্যং যত প্রতিজ্ঞাতম কর্মনা নেব তৎকৃতম মোহমূধ দুরাচার তাইম মধুসূদন ইয়ত্র জনিশ্রী হম শ্রী শুভা পুরুষ শুভা তত্ত্ব অসলা ভক্তি তাইম মধুসূদন ওম নমো ভগবতে বাসুদেবায় হে প্রভুগীন আজি ভৃত্যগৰাকীয়ে তোমার এই যিখনি ধ্যান গ্রহণ করেছে সকলো বিপদৰ পৰা মুক্ত করে সদায় সেই ধ্যানখানি সকলের মুক্তি বিধান করে তুমি সন্তুষ্ট হল সকলের মূল বিধান করবা এই তোমার প্রার্থনা এই দুপুরে লগাই দিব পাৰিনে খন্তেকলে গুচাই দিবা ভালে লাগিছে
প্ৰভু ঈশ্বৰে নিৰ্মালি দিলে আৰু আশীৰ্বাদ দিলে, সত্ৰৰ ভকতসকলেও নিৰ্মালি দিলে, আশীৰ্বাদ দিলে। ত' আপোনালোকে দেখিলে প্ৰভু ঈশ্বৰৰ গাড়ীত উঠিলে, অলপ তেখেতক ঘূৰাই আনিলোঁ আৰু অলপ গাড়ীতে। ত' কি ক'ম, মোৰ কাৰণে এটা স্মৰণীয় মুহূৰ্ত হৈ ৰ'ব। মই সৌভাগ্যৱান আচলতে তেখেতক যে এনেকৈ গাড়ীত উঠাই মই অলপ হ'লেও চলাব পাৰিলে, চলাবলৈ মানে সুবিধাকণ পালোঁ বা সৌভাগ্য হ'ল মোৰ। ত' সঁচাকৈ স্মৰণীয় হৈ ৰ'ব মোৰ এইটো মুহূৰ্ত। ত' এতিয়া গাড়ী লৈ আমি কমলাদাৰ ঘৰলৈ যাম। ত' ভিডিঅ'টো শেষলৈকে চাই থাকিব।